সকলোকে নমস্কাৰ জনাই মই আজি মোৰ ভাইটিৰ ছোৱালী ধীতিস্মিতা কলিতাৰ অনুৰধমৰ্মে দশম শ্ৰেণীৰ এটি পাঠ ব্যাখ্যা কৰিবলৈ লৈছ পাতটি বিষাজ্য এই পাতটি শ্ৰীভট্টদেৱৰ কথাকেইটাৰ পৰা তুলি দিয়া হৈছে পাতটি ব্যাখ্যা কৰিবলৈ লওঁতে ভুলভ্ৰান্তি হ'লে সুধি সমাজে মোৰ এই ভুলভ্ৰান্তিবোৰ আঙুলিয়াই দিলে মই কৃতাৰ্থ হওঁ এতিয়া মই ব্যাখ্যা কৰিবলৈ লৈছোঁ ধৃতৰাষ্ট্ৰে সঞ্জয়ত প্ৰশ্ন কৰন্ত সেই সঞ্জয় মোৰ পুত্ৰ হ'ব পাণ্ডুপুত্ৰ হ'ব ধৰ্মভূমি কুৰুক্ষেত্ৰত যুদ্ধ ইচ্ছাই মিলিত হোৱা কি কৰ্ম কৰিলা আতমক কঢ়া ধৃতৰাষ্ট্ৰত জন্মান্ধ আছিল আৰু সেইবাবে তেওঁ মন্ত্ৰী সঞ্জয় চকুৰেই কুৰুক্ষেত্ৰ যুদ্ধৰ বৰ্ণনা তেওঁ দেখিবলৈ সক্ষম হৈছিল অৰ্থাৎ সমস্ত যুদ্ধৰ বৰ্ণনা তেওঁৰ মন্ত্ৰী সঞ্জয়ে ধৃতৰাষ্ট্ৰক বৰ্ণনা কৰিছিল সেই সঞ্জয় মোৰ পুত্ৰ হ'ব পাণ্ডু পুত্ৰ হ'ব ধৰ্মভূমি কুৰুক্ষেত্ৰত যুদ্ধ ইচ্ছাই মিলিত হোৱা কি কৰ্ম কৰিলা আটো মোক কঢ়া সেই সঞ্জয় মোৰ পুত্ৰসকল আৰু পাণ্ডুৰ পুত্ৰসকলে ধৰ্মভূমি কুৰুক্ষেত্ৰত যুদ্ধৰ ইচ্ছাই লগ হৈছিল আৰু তাত কি কাম কৰিলে সেই বিষয়ে মোক কোৱা তেতিয়া সঞ্জয় ক'বলৈ আৰম্ভ কৰিলে সঞ্জয় কহন্ত জানা ৰাজা পাণ্ডৱৰ সেনা হ'ব বিহুৰূপে ৰহিবাৰ দেখি তোমাৰ পুত্ৰ দুৰ্যোধন দ্ৰোণাচাৰ্য সমীপক যায় বুলিব লাগিলা হে আচাৰ্য পাণ্ডৱ হবৰ বিস্তৰ সেনা দেখা ধ্ৰুপদৰ পুত্ৰ শিষ্য ধৃষ্টদুমনে বিহু পাতি আছে ভীমাৰ্জুনসমূহ মহা ধনুৰ্ধ হ'ব আছে তেতিয়া সঞ্জয়ে ৰজা চিতৰাষ্ট্ৰক ক'বলৈ ধৰিলে হে মহাৰাজ পাণ্ডৱৰ সেনাসকলক বেহুৰূপে থকা দেখি বেহু মানে হৈছে ৰণুৰ বাবে প্ৰণালীবদ্ধভাৱে সজাই লোৱা অৱস্থা আৰু এনেকুৱা বেহু দেখি আপোনাৰ পুত্ৰ দুৰ্যোধনে দ্ৰোণাচাৰ্যৰ কাষলৈ গৈ দ্ৰোণাচাৰ্যক ক'বলৈ ধৰিলে সেই আচাৰ্য পাণ্ডৱৰ বিস্তৰ সেনা দেখা কৈছে যে পাণ্ডৱসকলৰ এই বিশাল সৈন্য চোৱা ধ্ৰুপদৰ পুত্ৰ শিষ্য খ্ৰীষ্ট বিহু পাতি আছে ধ্ৰুপদৰ পুত্ৰ শিষ্য খ্ৰীষ্টত বিহু পাতি আছে ভীমাৰ্জুনসমূহ মহা ধনুৰ্ধৰ হ'ব আছে ভীম অৰ্জুন মহা ধনুৰ্ধৰ আছে তাৰ নাম শুনা সাত্যকী বিৰাজ চেকিতান কাশীৰাজ পুৰজিত কুন্তিভোজ যুধামন্যু দ্ৰৌপদীৰ পাঁচ পুত্ৰ প্ৰতিবিধাদী আৰা হবে মহাৰথী যে সাত্যকী বিৰাট চেকীতান কাশীৰাজ পুৰজিত কুন্তিভোজ যুধামন্যু দ্ৰৌপদীৰ পাঁচপুত্ৰ প্ৰতিবিন্দাৰী এইসকল একো একোজন মহাৰথী তাৰ লক্ষণ শুনা তাৰ তাৰ লক্ষণ মানে মহাৰথীৰ লক্ষণ মহাৰথী কাকয় যি একে দহ সহস্ৰ ধানুকিক যুঁজই তাক মহাৰথী বুলি যি এজনে দহ হাজাৰ ধনুৰ্ধৰ লগত যুদ্ধ কৰিব পাৰে তাকে মহাৰথী বুলি কয় আমাৰ সৈন্যৰ যি যি বিশিষ্ট সেনাপতি হ'ব তাকো ক'ব আৰু আমাৰ যিসকল বিশিষ্ট সেনাপতি আছে তাৰ নামো মই কওঁ তুমি সাৱধানে শুনা গুৰুদ্ৰোণ ভীষ্ম পিতামহ কৰ্ণ মহাৰথী কৃপ অগ্ৰগণী অশ্বত্থমা বিকৰ্ণ সোম দত্ত পুত্ৰ ভূৰিশ্ৰবা আনো বিশ্বৰ বীৰ হ'ব মোৰ অৰ্থে পৰা আনকে এদে ইচ্ছা কৰিছে যে আমাৰ পক্ষৰ বীৰসকল হ'ল গুৰুদ্ৰোণ ভীষ্ম পিতামহ কৰ্ণ মহাৰথী কৃপ অগ্ৰগণী অশ্বত থা বিকৰ্ণ সমদত্তপুত্ৰ ফুলীশ্ৰবা ইয়াৰ উপৰিও বহুতো বীৰ মোৰ কাৰণেই যুদ্ধ কৰিবলৈ এই যুদ্ধভূমিলৈ আহিছে সবে নানা অস্ত্ৰত নিপুণ অৰ্থাৎ সকলোৱে নানা অস্ত্ৰত পাৰ্গত শবে যুদ্ধত বিষাৰত এই বীৰ হ'ব যুদ্ধ হৈ তেওঁ ভীষ্ম সেনাপতি সৰ্বত্ৰভাৱে ৰাখি তেওঁ আমাৰ একাদশ অক্ষৌহিনী সেনায়ক পাণ্ডৱ হোমে যুঁজিবে সমৰ্থহেন প্ৰকাশ নকৰিলা এই বীৰসকল থকা সত্বেও ভীষ্মৰ দৰে সেনাপতি সকলোফালে আমাক ৰক্ষা কৰাৰ পাছতো আমাৰ একাদশ অক্ষহিনী সেনাই পাণ্ডৱসকলৰ লগত যুঁজিবলৈ সামৰ্থ প্ৰকাশ কৰা নাই এতিয়া এক অক্ষহিনী সেনাত কিমান থাকে এক অক্ষহিনীত একৈছ হাজাৰ আঠশ সত্তৰ ৰথ থাকে একৈছ হাজাৰ আঠশ সত্তৰ হাতী থাকে পঁয়ষষ্ঠি হাজাৰ ছয়শ দহটা ঘৰা থাকে আৰু এক লাখ ন হাজাৰ তিনিশ পঞ্চাছটা পদাতিক বিৰ থাকে মুঠতে এক অখহি অক্ষহিনীত একৈছ লাখ হাজাৰ সৈন্য থাকে একৈছ লাখ সাতাশী হাজাৰ সৈন্য থাকে গতিকে এনেকুৱা সৈন্য কৌৰৱৰ পক্ষত একাদশ অক্ষহিনী সেনা আছে তথাপিও তেওঁলোকে পাণ্ডৱৰ লগত যুদ্ধ কৰিবলৈ সামৰ্থ প্ৰকাশ কৰা নাই ই সাত অক্ষহিনী পাণ্ডৱ সেনা ভীম মাত্ৰ ৰক্ষিত হুইয়া আমাক যুঁজিবে সামৰ্থহেন প্ৰকাশ কৰে আৰু পাণ্ডৱসকলৰ মাত্ৰ সাত অক্ষহিনী সেনা আৰু ভীম মাত্ৰ চাৰিওফালে ৰক্ষিত হৈ হোৱা স্বত্তেও আমাৰ সৈন্যৰ লগত যুঁজিবলৈ তেওঁলোকে সামৰ্থ প্ৰকাশ কৰে এতেকে তৰাভাৱে সাৱধানে যুদ্ধভূমিত থাকি ভীষ্মক ভালমতে ৰক্ষা কৰিবা যে তোমালোকে সকলোৱে সাৱধান হৈ থাকিবা আৰু ভীষ্মৰ জীৱন যাতে ৰক্ষা হয় সেইটোলৈ সকলোৱে চকু দিবা সন্মুখে যুঁজিতে কি হ'ল যেন পাছত প্ৰহাৰ নকৰে সন্মুখৰ পৰা যুঁজিবা পাছৰ পৰা যাতে কোনেও প্ৰহাৰ বা আঘাত নকৰে ভীষ্মক জীৱনে আমাৰ জীৱন অৰ্থাৎ ভীষ্মৰ জীৱন ৰক্ষা পৰিলেহে আমাৰ জীৱনক ৰক্ষা কৰিব এমনে বহা বহুমানযুক্ত বচন শুনি মহাপ্ৰতাপী কুৰুবীৰ ভীষ্মে ৰজা হৰিক কৰিতে সৰ্বপ্ৰাণীৰ ভয়ংকৰ সিংহ সদৃশ মহানাদ কৰিলা আৰু এনেকুৱা বহুমানযুক্ত কথা শুনি মহাপ্ৰতাপী কুৰুবীৰক আনন্দ দিবৰ অৰ্থে ভীষ্মই ভয়ংকৰ সিংহৰ গৰ্জনৰ দৰে মহানাদ কৰিলে ভয়ংকৰভাৱে চিঞৰিলে উচ্চ কৰি শংখ বজাইলা আৰু বৰ উচ্চ স্বৰত শংখ বজালে এমনে সেনাপতি ভীষ্মৰ যুদ্ধ উৎসৱ দেখি সকলো ঠাইতে শংখ ভেৰী আনক গমুখ আদি নানা বাদ্য বজাইলা তাৰ মহা শব্দ শৈলা আৰু এন সেনাপতি ভীষ্মৰ এনেকুৱা যুদ্ধ উৎসৱ দেখি যুদ্ধৰ প্ৰস্তুতি দেখি বিভিন্ন ঠাইত শংখ ভেৰী আনক গ মুখ আদি নানান ধৰণৰ বাদ্য বাজি উঠিল আৰু সেই বাদ্যৰ শব্দই মহা শব্দৰ সৃষ্টি কৰিলে আবে পাণ্ডৱ হ'বৰ যুদ্ধোৎসৱ শুনা এতিয়া পাণ্ডৱসকলৰ যুদ্ধৰ উৎসৱ অৰ্থাৎ যুদ্ধৰ প্ৰস্তুতিৰ বিষয়ে শুনা শুক্লবৰ্ণ চাৰি হয় শুক্লবৰ্ণ চাৰি হয় মানে শুক্ল বৰ্ণ মানে হৈছে বগা বৰণৰ চাৰি মানে চাৰিটা হয় মানে খৰা অৰ্থাৎ বগা বৰণৰ চাৰিটা খৰাৰ মহাৰথত উঠি কৃষ্ণ অৰ্জুনে দিব্য শংখ বাইলা কৃষ্ণ আৰু অৰ্জুনে দিব্য শংখ বজালে তাৰ নাম শুনা কৃষ্ণে পাঞ্চজন্য শংখ ফুকিলা কৃষ্ণই পাঁচজন্য নামৰ শংখ সুকীয়ালে অৰ্জুনে দেৱদত্ত শংখ পৌন্দ্ৰক নামৰ মহা শংখ ভীমে অনন্ত নামৰ মহা শংখ যুধিষ্ঠিৰে সুখক নামৰ শংখ বজালে নকুলে আৰু সহদেৱে মণিপুষ্পক ধ্বনি কৰিলে তাকে দেখি কাশীৰাজ সত্যকী ধৃষ্টদুম্ন বিৰাট ধ্ৰুপদ দ্ৰৌপদীৰ পাঁচপুত্ৰ সুভদ্ৰাৰ পুত্ৰ অভিমন্যু সকলোৱে বেলেগে বেলেগে শংখ বজালে সেই সংসৰ মহা শব্দই আকাশ পৃথিৱীৰ দোষ দিশ চানি ধৰিলে আৰু সেই শব্দই কৌৰৱ সৈন্যৰ অন্তৰত মহাভয় মহাত্ৰাসৰ সৃষ্টি কৰিলে সিহঁতৰ যেন হৃদয় ফাটি গ'ল পাছে কপিধ্বজ অৰ্জুনে কৌৰৱ সৈন্যক যুদ্ধসমূহ দেখি অস্ত্ৰ বৃষ্টিয়ে পুৰিব লাগিলা গানদীপ ধনুধৰীৰ হৃষিকেশ ভগৱন্তক এই বাক্য বুলিলা সেই ঐচুত এই উভয় সেনাৰ মাজত মোৰ ৰথক ৰাখি অ যাৱে যুবান্তা বীৰ হবক চাওঁ বুলিবা তুমি যুজন তাহে যুদ্ধ চোৱা নহয় তাতো শুনা মই কাৰ সমে যুদ্ধ কৰিম দুৰ্বুদ্ধি দুৰ্যোধনৰ প্ৰীতি কৰিব চাই যি যি বীৰ হ'ব আহি আছে তাৰাক চাওঁ তাত দুই সেনাৰ মাধ্যম ৰথক ৰাখিবা তাৰ পাছত কপিধ্বজ অৰ্জুনে কৌৰৱ সৈন্যক যুদ্ধৰ সন্মুখত দেখি তেওঁ অস্ত্ৰ দৃষ্টিয়ে পু মানে পূৰ্ণ হৈ উঠিল সাজু হৈ উঠিল অৰ্থাৎ তেওঁ এনে বৰষুণৰ দৰে অস্ত্ৰ তেওঁ ল'লে গানদীপ ধনু ধৰি অৰ্জুনৰ যিখন ধনু আছিল সেই ধনুখনৰ নাম আছিল গানদীপ আৰু তেওঁ সেই গানদীপ ধনু ধৰি হৃষিকেশ ভগৱন্তক ক'বলৈ ধৰিলে সেই ঐশ্যুত হে কৃষ্ণ সেই ঐচ্যুত আপুনি কি কৰা এই উভয় সেনাৰ মাজত ৰথখন ৰখোৱা হয়তো তুমি ক'বা যে মই যুদ্ধ কৰা মানুহ মই যুদ্ধ চোৱা মানুহ নহয় তথাপিও মই কওঁ যে মই কাৰ লগত যুদ্ধ কৰিম দুৰ্বুদ্ধি দুৰ্যোজনৰ প্ৰীতি সাধিবৰ বাবে কোন আহিছে মই তাক এবাৰ চাওঁ গতিকে কি কৰা দুই সেনাৰ মাজত আমাৰ ৰথ ৰাখি দিয়া সঞ্জয় বলন্ত সঞ্জয় ক'বলৈ ধৰিলে জানা ৰাজা অৰ্জুনৰ এই বাক্য শুনি অৰ্জুনৰ এই কথা শুনি শ্ৰীকৃষ্ণে সকলো ৰাজাৰ মধ্যত মানে সকলো ৰাজাৰ মাজত ভীষ্ম দ্ৰোণৰ সন্মুখত ৰথ ৰাখি ক'বলৈ ধৰিলে সেই পাৰ্থ কুৰুব কুৰুবীৰসকলক চকু মেলি কথা কৈছে যে সেই পাৰ্থ কুৰুবীৰসকলক এবাৰ চকু মেলি চোৱা তাতে অৰ্জুনে দেখিবলৈ পালে পিতৃব্য অৰ্থাৎ পিতৃতুল্য ব্যক্তিসকলক পিতামহ আচাৰ্য মাতুল মাতুল মানে মাকৰ বংশৰ মানুহ ভাতৃ ভাই পুত্ৰ পু পুতেক পুত্ৰ সখী শহুৰ সুহ দুই সেনাৰ মাজত তেওঁক দেখিবলৈ পালে সেই সেইসকল বন্ধু হ'ব যুদ্ধক ইচ্ছাইসমূহে থাকিবা দেখি পৰম কৃপাই ব্যক্ত হোৱা মহাদোষে শ্ৰীকৃষ্ণক বুলিলে এইসকল বন্ধুক পিতৃ তুল্য ব্যক্তি তেওঁৰ গুৰু তেওঁৰ পুত্ৰ এইসকলবোৰক দেখি তেওঁৰ মহান দুখ হ'ল আৰু তেওঁ শ্ৰীকৃষ্ণক ক'বলৈ ধৰিলে হে কৃষ্ণ এই জ্ঞাতীস যুঁজিতে ইচ্ছাই যুদ্ধত উপস্থিত দেখি মোৰ কৰ চৰণ আদি ভাগি যায় কৈছে হে কৃষ্ণ এই জ্ঞাতীসকলৰ লগত যুদ্ধ ইচ্ছা কৰা দেখি যুদ্ধত উপস্থিত হোৱা দেখি মোৰ হাত ভৰি কৰ মানে হাত চৰণ মানে ভৰি মোৰ হাত ভৰি ভাগি যাবলৈ ধৰিছে মুখো শুকাই মোৰ মুখ শুকাই গৈছে শৰীৰো কাম্পে মোৰ শৰীৰ কঁপিবলৈ ধৰিছে ৰম সিহঁৰয় মোৰ গাৰ্নম শিঞৰি উঠিছে দেখা গানদীপ ধনু হাতৰ খহি পৰে মই চোৱাচোন মোৰ এই গানদীপ ধনুৰ হাতৰ পৰা খহি পৰিবলৈ লৈছে চৰ্ম তাপ কৰে মোৰ ছাল গৰম হৈ আহিছে আচক যুঁজিবে আগত ৰহিব নপাৰ মনো মহাভ্ৰম হয় বিমংগল হ'ব দেখ কৈছে যে মই ইয়াৰ আগত যুদ্ধ কৰিব নোৱাৰিম মোৰ মনত মহা ভয় হৈছে মই বিমংগল দেখিবলৈ ধৰিছোঁ ওপৰত শগুন ফুৰে ওপৰত শগুন ফুৰিবলৈ ধৰিছে শ্ৰীগালো আৰাও কৰে শিয়ালে মাতিবলৈ ধৰিছে যুদ্ধত স্বজন বোধে কিছু ফলক নেদেখোঁ যুদ্ধত নিজৰ স্বজনক নিজৰ আত্মীয়তাক হত্যা কৰাৰ ফল মই একো দেখিবলৈ নাপাওঁ বিজয়কো আকাংক্ষা নকৰোঁ মোক এই যুদ্ধত বিজয় হ'বলৈও মোৰ ইচ্ছা নাই ৰাজ্যকো ইচ্ছা নাই মোৰ ৰাজ্য লভৰো ইচ্ছা নাই সুখকো নাবাঞ্চ মোক সুখক নালাগে সুখৰ ইচ্ছাও মই নকৰোঁ হে গোবিন্দ আমাৰ ৰাজ্যভোগত কিবা প্ৰয়োজন অৰ্জুনে শ্ৰীকৃষ্ণক কৈছে যে হে গোবিন্দ আমাৰ ৰাজ্যভোগত কিবা প্ৰয়োজন আছে নেকি যি বন্ধুসভৰ অৰ্থে আমাৰ ৰাজ্যভোগ ইচ্ছা কৰি সেই বন্ধুস্ব প্ৰাণ ত্যাগ অংগীকাৰ কৰি যুদ্ধত উপস্থিত হৈ আছে তাকো শুনা যি বন্ধুসৱৰ অৰ্থে যি বন্ধুসকলৰ অৰ্থই আমাৰ ৰাজ্যভোগ ইচ্ছা কৰি আমি ৰাজ্যৰ সুখ ভোগ কৰিবলৈ ইচ্ছা কৰি বন্ধুসকল প্ৰাণ ত্যাগ কৰিবলৈ যুদ্ধভূমিলৈ ওলাই আহিছে তেওঁলোক কণ চোৱা শুনাচোন তেওঁলোকৰ নাম মই কওঁ আচাৰ্য আচাৰ্য অৰ্থাৎ দ্ৰোণাচাৰ্য তেওঁলোকৰ গুৰু পিতৃপ পিতৃৰ বয়সৰ ব্যক্তি পিতামহ পিতামহ ভীষ্ম মাতুল মাৰ বংশৰ মানুহ শহুৰ চালা সম্বন্ধী হ'ব আৰা যদি আমাক মাৰে তথাপি আমি তাৰাক মাৰ এতিয়া যোগ্য নাই সিহঁতে যদি মোক মাৰে বা আমাক মাৰে তথাপি আমি তেওঁলোকক মাৰাৰ আমাৰ যোগ্যতা নাই ত্ৰলক্য ৰাজ্যৰ অৰ্থ নবধি ত্ৰলক্যৰ ৰাজ্যটো মানুহক বধ নকৰে পৃথিৱীৰ পদে পঢ়িব আমি পৃথিৱীত মানুহ মাৰিম তাক কি বুলিম তাক আমি কি বুলি ক'ম সেই জনাৰ্দন ধৃতৰাষ্ট্ৰৰ পুত্ৰ হ'ব বধিলে আমাৰ কি প্ৰীতি হ'ব আকৌ তেওঁ শ্ৰীকৃষ্ণক জনাৰ্দন বুলি সম্বোধন কৰি কৈছে যে ধৃতৰাষ্ট্ৰৰ পুত্ৰসকলক বধ কৰিলে আমাৰ কি ভাল হ'ব যদ্যপিয়াৰা আমাক বিগ দি চাইছে তেওঁলোকে কি কৰিছিল পাণ্ডু পুত্ৰসকলক বিষ দি মাৰিবলৈ চাইছিল অগ্নিও দিছে জুই জুই জাপি দিছিল ধন সৰ্বচ্চ কৰিছে তেওঁলোকৰ সকলো ধন সম্পত্তি কাঢ়ি নিছে ৰাজ্যভাৰকো কাঢ়ি নিয়া আছে ৰাজ্যভাৰককো কাঢ়ি লৈছে ভাৰজাকো অপকাৰ কৰিছে অস্ত্ৰ ধৰি যুঁজিছে এই ছয় দোষত আততাই অৰ্থাৎ ধৃতৰাষ্ট্ৰৰ পুত্ৰসকল ছয়টা দোষত তেওঁলোক দোষী আৰু ছয় দোষত দোষী হ'লে তেওঁলোকক কি বুলি কোৱা হয় আততাই বুলি কোৱা হয় তেওঁলোকে পাণ্ডৱসকলক বিষ দি মাৰিবলৈ খুজিছিল জুই দি পুৰি মাৰিব খুজিছিল তেওঁলোকৰ ধন সম্পত্তি চব কাঢ়ি লৈ গৈছে ৰাজ্যভাৰ কাঢ়ি লৈছে ভাৰ যাৰ অপকাৰ কৰিছে আৰু অস্ত্ৰ ধৰি যুঁজিছে আৰু এই ছয়ডোখত ধৃতৰাষ্ট্ৰৰ পুত্ৰসকল দোষী অৰ্থাৎ আতদায়ী অৰ্থশাস্ত্ৰৰ মতে আটাইক বধিলেও দোষ নাই অৰ্থশাস্ত্ৰৰ মতে যদি আমি আতদাইক বোধ কৰোঁ তাত একো দোষ নধৰে কিন্তু ধৰ্মশাস্ত্ৰৰ মতে আৰাগ বধিলে আমাক দোষেই পাব কিন্তু ধৰ্মশাস্ত্ৰৰ মতে যদি আমি তেওঁলোকক বধ কৰোঁ আমাৰ দোষ হ'ব এতেকে ধৃতৰাষ্ট্ৰৰ পুত্ৰ হ'ব আমাৰ বান্ধৱ ধৃতৰাষ্ট্ৰৰ পুতেকসকলো আমাৰ বন্ধু তাৰাক বোধিতে আমাৰ ভাল নহয় তেওঁলোকক হত্যা কৰিলে আমাৰ ভাল নহ'ব যাতো বন্ধু হ'ব বোধক অন্যায় অধৰ্ম দেখি আৰু বন্ধুসকলক বধ কৰাটো অন্যায় অধৰ্ম দেখোঁ সেই মাধৱ বন্ধু বধি কিয় মনে ইহও সুখী হ'ব এই বন্ধুসকলক হত্যা কৰি আমি কিদৰে এই লোকত সুখী হ'ব পাৰিম যদ্যপি আৰা লোভত থাকি কুলক্ষই দোষ মিত্ৰ দৌ পাপক নেদেখে যদিও সিহঁতে লোভত আছে আৰু লোভত থাকি তেওঁলোকে কি দেখা নাই কুলক্ষই দোষক দোষ যেন দেখা নাই তথাপি আমি সেই দোষ দেখি কেনে পাপত নিবৃত্ত নহ'ব তথাপি আমিতো সেই দোষ দেখিছো গতিকে সেই দোষ দেখি আমি কিদৰে যুদ্ধত কৰিবলৈ আগবাঢ়ি যাওঁ যুদ্ধ যুদ্ধ কৰিবলৈ আগবাঢ়ি যাওঁ আবে সেই সেই দোষক শুনা সেই দোষবোৰ শুনা কুলক্ষয় হ'লে কুল ধৰ্ম নষ্ট হ'ব যদি কুলক্ষয় হয় তেতিয়াহ'লে কুলধৰ্ম আমাৰ নষ্ট হ'ব ধৰ্ম নষ্ট হ'লে অৱশিষ্ট কুলক অধৰ্ম বিয়পিব আৰু যদি ধৰ্ম নষ্ট হয় তেতিয়াহ'লে বাকী পিছৰ বংশলৈকে অধৰ্ম বিয়পি পৰিব অধৰ্মে বিয়া বিয়া পিলে কুলস্ত্ৰী হ'ব দুষ্ট হ'ব আৰু যদি অধৰ্মই ছানি ধৰে তেতিয়াহ'লে আমাৰ বংশৰ স্ত্ৰীসকল দুষ্ট হ'ব আৰু স্ত্ৰী দুষ্ট হ'লে বৰ্ণশংকৰ হ'ব আৰু স্ত্ৰীসকল যদি দুষ্ট হয় তেতিয়াহ'লে বৰ্ণশংকৰ হ'ব বৰ্ণশংকৰ মানে হৈছে ভিন ভিন জাতিৰ স্ত্ৰী পুৰুষৰ মিলনৰ ফলত জন্ম হোৱা সন্তান বৰ্ণশংকৰ মানে কি ক'লোঁ মই ভিন ভিন জাতিৰ স্ত্ৰী পুৰুষৰ মিলনত জন্ম হোৱা সন্তানকে বৰ্ণশংকৰ বুলি কয় কুল নৰক গতি হ'ব আৰু তেতিয়া বংশ নৰকলৈ গতি কৰিব তেৱে পিতৃ হ'ব লুপ্তপিণ্ড জ্বলাঞ্জলিহীন হোৱা পৰিব আৰু তেতিয়া আমাৰ পিতৃসকল লুপ্তপিণ্ড অৰ্থাৎ তেওঁলোকে পিণ্ড নাপাব পিণ্ড পাবলৈ সক্ষম নহ'ব এই দোষে সৱে জাতি ধৰ্ম কুল ধৰ্ম বৰ্ণাশ্ৰম ধৰ্ম নষ্ট হৈয়া মনুষ্য শব্দৰকত বাস কৰিব আৰু এই দোষতে জাতি বংশ বৰ্ণ ধৰ্ম নষ্ট হৈ সকলো মানুহ মনুষ্য হ'ব অৰ্থাৎ সকলো মানুহ নৰকত থাকিবলৈ ল'ব তাক আমি শ্ৰুতিত শুনিছোঁ বেদৰ আন এটা নাম হৈছে শ্ৰুতি আৰু সেই কথা আমি বেদত শুনিবলৈ পাইছোঁ অহ কি কষ্ট মহাপ কৰিতে আমি নিশ্চয় কৰিলোঁ আমি মহাপ কৰিবলৈ আগবাঢ়ি আহিছোঁ ৰাজ্যসুখ লভে স্বজন বোধতে আমি উদ্দত্ত হৈলোঁ আৰু আমি ৰাজ্যসুখ মানে ৰাজ্যসুখৰ লগভত পৰি আমি আমাৰ নিজৰ মানুহক আত্মীয় স্বজনক হত্যা কৰিবলৈ আগবাঢ়ি আহিছোঁ এমনে মহাপ কৰি মৰিবেই নিশ্চয় কৰন্ত মই অস্ত্ৰ নধৰি মৰণে ৰহোঁ মই এই মহাপ কৰি মৰিব নোখোজ মই অস্ত্ৰ নধৰ মই মনে মনে থাকিম মই যুদ্ধ নকৰোঁ তবে দুৰ্যোধনেদি দুৰ্যোধনা দি যদি অস্ত্ৰ ধৰি মোক বোধে তেৱে মোৰ মহাপ্ৰিয় হয় যদি তেতিয়া দুৰ্যোধনসকলে দুৰ্যোধনৰ পক্ষৰ মানুহে মোক হত্যা কৰে তেতিয়াও মোৰ ভাল হ'ব জাতো পাপ নিসিজিব তথাপিও মোৰ পাপ নহ'ব সঞ্জয়ে কহন্ত জানা ৰাজা যুদ্ধৰ সন্মুখত অৰ্জুনে এহি বাক্য বুলি ধনুহৰ এৰি কম্পিত হ'লা ৰথৰ ওপৰত বহিলা সঞ্জয়ে ক'লে হে মহাৰাজ যুদ্ধৰ সন্মুখত অৰ্জুনে এই বুলি কৈ ধনুহৰ এৰি কঁপিবলৈ ধৰিলে আৰু তেওঁ ৰথৰ ওপৰত বহি পৰিল